হেল্লো গাইস, আমি এফালে ওলাই আছো আজি। তো মই আৰু আমাৰ পোৱালীয়ে হেৰু। তো আপোনালোকে চাব ন কি চাবলৈ আহিছোঁ আমি। আমি আহিছোঁ নকাচাৰী পাৰ্ক। তো নকাচাৰী পাৰ্ক বন্ধ আছে, তো আপোনালোকে দৃশ্য চাব। গাইস, মই আৰু আমাৰ ভাইটি আহিছোঁ চাইকেল লৈ। মানে এতিয়া বন্ধ কৰি থৈছে ন, সেইটো কাৰণে বাইক গাড়ী একো সোমাব নিদিয়ে। সেইটো কাৰণে আপোনালোকৰ কাৰণে দেখাবৰ কাৰণে বহুত কষ্ট চাইকেল মাৰি আহিছোঁ। বহুত ওখ জেগা হয়। গাইস, এতিয়ালৈকে আপোনালোকে দৃশ্য চাওক, মোৰ চাইকেল চাওক কি অৱস্থা হৈ আছোঁ। গাইস, বহুত ওখ জেগা ন, তো নামি দিলোঁ অকণমান, চাইকেল চলাবলৈ পৰা নাই, এনাৰ্জি খতম হ'ল। গাইস, তেতিয়াও যাম আৰু, ঝুকনে কা নেহি, ঝুকে কা নেহি, পুষ্পাৰা ঝুকনে কা নেহি ন। ভাই কেনেকুৱা লাগিছে? এই পুষ্পাৰাজ বেটে। তো গাইস, আপোনালোকৰ তো গাইস ইমান ভাল নালাগে এতিয়া বাৰু। বৰ্তমান পাৰ্ক বন্ধ হৈ আছে ন, তো পাৰ্ক খুলিলে মানুহ চানুহ হয়, অকণ ভাল লাগে। গতিকে পাৰ্ক খুলিলে এবাৰ আহিম ন, আপোনালোকক দেখুৱাম দৃশ্য কেনেকুৱা লাগে কি কথা। তো বৰ্তমান আপোনালোকে চাই অকণ এনজয় কৰক, ভাল লাগিব নেকি, ভাল লাগিলে কমেণ্ট, লাইক কমেণ্ট ছাবস্ক্রাইব কৰিব। এতিয়া দৃশ্য চাওক। গাইছ, বৰ্তমান নকাচাৰী পাৰ্ক বন্ধ কৰি থৈছে, মানুহ চানুহ নাই, ইমান বৰকৈ আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, যি পাৰিলোঁ তাকে দেখুৱালোঁ, আৰু ভিতৰলৈ তাত সোমাব নিদিয়ে, মানুহ আছে। তো গাইছ, খুলিলে আপোনালোকক ভালকৈ দেখুৱাম ন আহি পেলাই এদিন। তো গাইছ, এয়া আমি জংঘলৰ ৰাস্তা দি গৈ আছোঁ। তো সৰুতে আহিছিলোঁ এবাৰ মানে দুই তিনিবাৰ আহিছোঁ, পাহৰি গৈছোঁ। তো সৰুতে আহিছিলোঁ, ভাইটি সমান আছিলোঁ তেতিয়া আহিছিলোঁ। তো আৰু আজি আহিছোঁ। তো গাইছ, মইতো আৰু ভাইটি চাইছে ন, তো গতিকে এতিয়া আপোনালোকে আমাৰ জংঘলৰ দৃশ্য চাওক। মাছলৈ গৈছিলোঁ, এজনীও নাপালোঁ, ঘৰলৈ আহি মই নিমখ ভাত খাই দিলোঁ, এজনী ছোৱালী মই বহুত ভাল পাইছিলোঁ, এটালৈ পলাই গ'ল, এচুমাও নাপালোঁ, হেনো দিনে ধৰি মদ খাব শিকিলোঁ। গাইছ, চাইকেল হৈছে ইয়াত পাৰ্ক। তো এতিয়া মই অকণ পাহাৰ ফুৰিম ন, পাহাৰ ফুৰি ল'ম, তাৰপিছত যাম, হয় নাই পালি, ফুৰিবি নেকি? তো ফুৰিম অকণমান, তাৰপিছত এইটো এইফালে থ, তাৰপিছত ব'ল যাম। গাইছ, আমি বহুত ফুৰিলোঁ এইফালে, ভিতৰত গ'লোঁ। তো ভিতৰৰ দৃশ্য আপোনালোকে চালেই। তো গাইছ, গোটেই ঘামি জামি খতম, আৰু কিবা বস্তু নিছোঁ, গোটেই ঘামি জামি খতম একেবাৰে। তো পোৱালী অকণ দুখ পালে, মুখত দুখ পাইছে, মানে পৰিলেই ন। তো গাইছ,
যদি ভিডিও ভাল লাগে, যদি আপোনালোকক ভিডিও ভাল লাগে, লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি দিব, আৰু মোৰ ভিডিওত যোনে প্ৰথমবাৰ আহিছে চেনেলটো সাবস্ক্রাইব কৰি অল ডট লগাই দিব। আজিলৈ ভিডিও ইমানে, নেক্সট ভিডিওত লগ পাম। জয় অসম।